ঘৰৰে ফিচাৰীৰ পৰা এয়া মাছ উঠাই আনিছিলে, গামলাত জীয়াই থৈছিলে আৰু তাৰ পৰা মই এইটো শ'ল মাছ ল'লোঁ। আৰু ৰান্ধনি যিহেতু কিহৰ লগত কি খাব লাগিব সেইটো মানে চিন্তা কৰি থকা যায়। সেইটো মাছটো ল'লোঁ, চাওকচোন কেনেকৈ ঢকলি আছে। এতিয়া আকৌ তাকে মই বনাই খাব লাগিব। আৰু পথাৰৰ পৰা মিষ্টাৰে এয়া মানিমুনি লৈ আহিছিলে, যিহেতু মানিমুনি বতৰ হয়, শৰীৰৰ কাৰণে খুবেই ভাল হয়। মই খাই থাকোঁ আৰু সেইকাৰণে আপোনালোকক দেখালোঁ। চাফা কৰি ল'লোঁ, এতিয়া সৰু সৰুকৈ কাটি ল'ম। কাটি লৈ মই ভালদৰে এটা পেষ্ট বনাই ল'ম। আৰু তাতে মই কি দিছোঁ সেইটো চাওকচোন। মান ধনিয়া, ভেদাইলতা, নৰসিংহ, মানিমুনি সেইখিনিও দিছোঁ, মানে গন্ধটো আৰু খাবলৈ ভাল হ'বৰ বাবে সেইখিনি সকলোখিনি দিছোঁ। আৰু তাৰ বাবে মই এয়া নহৰু, আদা অকণমান, জিৰা, পিঁয়াজ এটা আৰু জালুক কেইটামান আৰু এইখিনি সৰু সৰুকৈ কাটি ল'লোঁ। এতিয়া মই ভালদৰে পেষ্টটো বনাই ল'ম। মানে কি হ'ল জানে, বেছি হোৱাৰ কাৰণে আকৌ উলিয়াই দিলোঁ, সেইখিনিও ভিডিঅ' কৰি থৈ দিলোঁ। আৰু এতিয়া মাছটো চাফা কৰি ল'লোঁ, সেয়া দেখাই নাথাকিলোঁ, যিহেতু মই দেখাই থাকোঁ। আৰু এতিয়া হালধি আৰু সোৱাদ অনুসৰি নিমখ দি মই ধুনীয়াকৈ এতিয়া ভাজি ল'ম। সেইখিনি সকলোৱে কৰে, তথাপিও কৰিছোঁ আৰু। এতিয়া মাছখিনি ভাজা হৈ গ'ল আৰু মাছখিনি ভাজি হোৱাৰ পাছতে যিখিনি মছলা আছিলে সেই মছলাখিনি মই সেই পেষ্টটোতে দি এতিয়া ভালদৰে মানে মিহি কৰি ল'ব লাগিব। মাছো ভাজা হৈ গ'ল আৰু যিখিনি তেল আছিলে সেই তেলখিনিতে মই সকলোখিনি দি দিম। এইটো পেষ্টটো হৈ গ'ল। গন্ধ যে কিমান ধুনীয়া আহিছে, সঁচাকৈ খাবই মন গ'ল। আৰু এতিয়া হোৱাৰ পাছতে মই এটা বাতিত উলিয়াই ল'লোঁ গোটেইখিনি। আপোনালোকে খাই চাবচোন, সঁচাকৈ বহুত ভাল লাগে। মানে নৰসিংহ বা ভেদাইলতা, মানিমুনি এনেকুৱা খাদ্যবোৰ সঁচাকৈ ভালো লাগে। আৰু যেতিয়া লোকেল মাছ হয় তাতো বেলেগ কথা ক'ব লগা নাথাকেই বাৰু। খাইনি মোৰ এইখিনি হৈ গ'ল। এতিয়া মই গৰম পানী দি ধুনীয়াকৈ সানি ল'লোঁ। আৰু সানি লোৱাৰ পিছত চাওকচোন বাতিটো পুৰা খাওঁ খাওঁৱে লাগি গৈছে। আৰু মাছ ভজাৰ পাছত যিখিনি তেল আছিলে তাতে পিঁয়াজ এটা দিলোঁ আৰু কেইটামান পাঁচফোৰণ দি দিলোঁ। এতিয়া তাতে আকৌ হালধি দিলোঁ। আকৌ আলু এটা মই ভাততে দি থৈছিলোঁ আৰু সেইটো ভাঙি ল'লোঁ। লৈ এতিয়া ইয়াতে মানে ভাঙি দিম, মানে অলপ এতিয়া ঘন হ'ব আৰু ভাল লাগিব। এতিয়া তাতে মই সেই পেষ্টটো দি দিছোঁ, যিহেতু গৰম পানী দি থৈছিলোঁ। আৰু এতিয়া ভালদৰে সিজিবলৈ দিম। এয়া গৰম পানী দিছোঁ আৰু কম পৰিমাণে বনাইছোঁ, যিহেতু ইয়াৰে জোলটোহে খাম আমি, গতিকে ইয়াতে মই সেই কম পৰিমাণে দিলোঁ। আৰু উতলি থাকোঁতে মই ভাজি থোৱা মাছটো দি দিলোঁ। তেতিয়া ভালদৰে উতলিবলৈ দিম আৰু হাতাৰ সহায়ত অকণমান লৰাই দিলোঁ। তেতিয়া সকলোখিনি মিক্স হৈ যাব। আপোনালোকে এনেদৰে খায় নে নাখায় মোক কমেণ্ট এটা কৰিবলৈ নাপাহৰিব। আৰু যদি বনাই খোৱা নাই তেনেহ'লে মোৰ ভিডিঅ'টো চাই আপোনালোকে বনাই খাই চাবচোন, খুবেই ভাল লাগে। আৰু মই ৰেডি কৰি ল'লোঁ, দুপৰীয়া মোৰ ভাতৰ থালিখন ৰেডি কৰিলোঁ। ইমানেই যে সোৱাদ হ'ল আৰু ইমান যে খাই ভাল লাগে সঁচাকৈ, সেইকাৰণে আপোনালোকলৈ আগবঢ়ালোঁ। আপোনালোকে ট্ৰাই কৰি চাব পাৰে। তেনেহ'লে আজিলৈ বাই বাই, আকৌ লৈ আহি আছোঁ।